দেখোলে আমন্ত্ৰণ কৰিবনে মোৰ সন্মানীয় সংস্থাৰ মেমলৈ মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো। প্ৰথমে স্মৰণ কৰিম, গুৰু ব্ৰহ্মা, গুৰু বিষ্ণু, গুৰুদেৱ মহেশ্বৰ, গুৰুদেৱ পৰম ব্ৰহ্ম, তস্মৈ শ্ৰী গুৰুবৈ নমো। অখণ্ড মণ্ডলকাৰং ব্যাপ্তং যেন স্বৰস্বৰম তৎপদম দৰ্শিতম যেন তস্মৈ শ্ৰী গুৰুবৈ নমো। আমি যি আদি গুৰু, আদি গুৰুৰ কৃপাত এই ধৰাধামত জনম ললো, আৰু যিজন মোৰ পিতৃগুৰু, যাৰ অনুগ্ৰহত মই আজি এই বিনন্দীয়া পৃথিৱীত জনম ললো, মই তেওঁক স্মৰণ কৰি লৈছো। আৰু শাস্ত্ৰত এফাকি কথা আছে, ধন্য ধন্য কলিকাল, ধন্য নৰ তনু ভাল, ধন্য ধন্য ভাৰত বৰিষ। শাস্ত্ৰত উল্লেখ কৰিছে যে কলিকালটো ধন্য, আৰু কলিকালত যদি মানুহৰ জনম লৈছে তেওঁ ধৰ্ম, আৰু সেই মানুহজন যদি ভাৰতবৰ্ষত জনম লৈছে সি তাতোতকৈও ধন্য। এটা কাৰণে কৈছো যে আমি ধন্য যিহেতু এই মুহূৰ্তত ভাৰতবৰ্ষত নেটৱৰ্ক কনচেপ্টটো আৰম্ভ হোৱাৰ মুহূৰ্তত আমি এই নেটৱৰ্ক কনচেপ্টত জড়িত হবলৈ সুবিধা পাইছো, আৰু আমি বহুত পুণ্যৰ ফলত জড়িত হবলৈ সুবিধা পাইছো। যিহেতু আমি বৰ্তমান নেটৱৰ্ক কনচেপ্টটো নিগেটিভ ফেজত বৰ্তমান আছে, আৰু সেই ফেজতে যেতিয়া আমি ইয়াত জড়িত হৈ কাম কৰিবলৈ সুবিধা পাইছো, সুদূৰ ভৱিষ্যতলে যেতিয়া আমি পজিটিভ বা গ্ৰ'থ ফেজলৈ আহিব তেতিয়া আমি কি হ'ম আমি নিজেই অনুমান কৰোঁ, আৰু সেয়ে মই ধন্য বুলি অভিহিত কৰিছো। খুব আমি ভাগ্যৱান বুলি মই অভিহিত কৰিছো। আৰু তাৰপিছতে আমাৰ পিতৃগুৰু, আমি জন্মদাতা বুলি কওঁ যে জন্মদাতা আৰু অন্নদাতা, পিতৃয়ে আমাক জন্ম দিলে এই ধৰাধামত, আৰু অন্নদাতা হিচাপে আমি বৰ্তমান যিটো কনচেপ্টক আমি শিৰোগত কৰি লৈছো সেই কনচেপ্টটোৱে হ'ল মোৰ কাৰণে আজিৰ তাৰিখত এই নেটৱৰ্ক কনচেপ্ট, নেটৱৰ্ক মাৰ্কেটিঙৰ বিজনেছটো মই আজি মোৰ জীৱন জীৱিকাৰ পথ হিচাপে মই বাছি লৈছো। আৰু সেই অন্নদাতা গুৰুসকলক, যিসকল গুৰুৱে মোক এই কনচেপ্টলৈ আগুৱাই লৈ গ'ল, আৰু যিসকল গুৰুৰ সান্নিধ্যত বৰ্তমানলৈকে মই মোৰ জ্ঞান বিজ্ঞান তদংগ ৰহস্য মই পাবলৈ সক্ষম হৈছো, মই সকলো মোৰ গুৰুস্থানীয় লোকলৈ মই প্ৰণিপাত জ্ঞাপন কৰিছো। আৰু মোৰ যিটো টীম বা টীমৰ সকলো লোকলৈ মই নমস্কাৰ জ্ঞাপন কৰিছোঁ, আন্তৰিক মৰম জ্ঞাপন কৰিছোঁ, যিহেতু তেওঁলোকৰ আশীষতে, তেওঁলোকৰ কৃপাতে মই আজি এই স্থান কোম্পানীৰ বৰ্তমান মোৰ নাম প্ৰশান্ত শইকীয়া, মই বৰ্তমান কোম্পানীৰ ATC ৰেংকত আছোঁ, আৰু এই ATC ৰেংকত মই পাবলৈ যিসকল মোক টীমৰ কৰ্মীয়ে সহযোগিতা কৰি আগবঢ়াইছে মই তেখেতসকললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি মই আমাৰ যিটো ডিজিটেল মাধ্যমৰ আমাৰ যিটো শিক্ষা ব্যৱস্থা চলি আছে, এই শিক্ষা ব্যৱস্থাত মই প্ৰডাক্ট ডেমনষ্ট্ৰেশ্যন ইন এ মিটিং, মোৰ এই বিষয়টো আজি পৰিছে যে এখন মিটিঙত প্ৰডাক্ট ডেমনষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে, কেনেকৈ কৰা উচিত সেই বিষয়ে। ইয়াতে আমি প্ৰথমেই এটা শব্দ, খুব সুন্দৰ শব্দ ইয়াত ব্যৱহাৰ কৰা হৈছে, আপোনালোকে নিশ্চয় গম পাইছে, প্ৰডাক্ট ডেমনষ্ট্ৰেশ্যন। ডেমনষ্ট্ৰেশ্যন বুলি কওঁনে বুজা যায় যে স্পষ্টভাৱে প্ৰদৰ্শিত কৰা, গতিকে আমি সুস্পষ্ট হ'ব লাগিব, সুললিত হ'ব লাগিব, মৃদুভাষী হ'ব লাগিব, যিজনে ডেমনষ্ট্ৰেশ্যন কৰিব মানে যিজনে প্ৰডাক্টৰ বিষয়ে অভিজ্ঞতা শ্বেয়াৰ কৰিব। গতিকে আমি বিভিন্ন স্থানত, আমি কোম্পানীৰ বিভিন্ন পৰ্যায়ৰ আমাৰ মিটিং হয়, হোম মিটিং হ'ব পাৰে বা হোম চফি ইনিগেশ্যন মিটিং হ'ব পাৰে বা ফিল্ড মিটিং হ'ব পাৰে বা এৰিয়া মিটিং হ'ব পাৰে বা ডিষ্ট্ৰিক্ট লেভেলৰ মিটিং হ'ব পাৰে, যিকোনো মিটিঙতে বা যিকোনো সভাতে আমি প্ৰডাক্টৰ বিষয়ে ক'বলৈ যাওঁতেনে আমি বিশেষ কেইটামান বিষয়ৰ ওপৰত আমি লক্ষ্য ৰখা উচিত যে সেইকেইটা গুণ প্ৰকৃততে
যিজনে ডেমনষ্ট্ৰেশ্যন কৰিব সেইজন ব্যক্তিৰ গাত সেইকেইটা গুণ থকা অতি প্ৰয়োজন। প্ৰথমতে আমি চাব লাগিব যে প্ৰডাক্ট ডেমনষ্ট্ৰেশ্যন কৰিবলৈ যোৱা ব্যক্তিজনৰ গাত তেওঁৰ সুন্দৰ এটা ড্ৰেছ কোড পৰিধান কৰা হ'ব লাগিব। যিহেতু আমি এজন ডক্টৰৰ যদি সম্পূৰ্ণ আমি ড্ৰেছ কোডত নাপাওঁ, ডক্টৰজনৰ যদি তেখেতৰ ডক্টৰৰ পৰিৱেশত নাপাওঁ, তেতিয়াহ'লে তেওঁ লিখি দিয়া কাগজখনত আমি গুৰুত্বটো আমাৰ নাবাঢ়ে, বিশ্বাসটো নাবাঢ়ে। তেওঁ ডক্টৰ নহ'বও পাৰে, হয়তো মোক ভুৱাকৈ দিছে নেকি, এনেকুৱা মনোভাৱ আহিব পাৰে। তো আমি ক'বলৈ গৈছোঁ, আমি যিকোনো প্ৰডাক্ট ডেমনষ্ট্ৰেশ্যন কৰিবলৈ যাওঁতে আমাৰ ড্ৰেছ কোডটো সুন্দৰভাৱে হ'ব লাগিব, বা কোম্পানীয়ে আমাৰ যিখিনি আই কাৰ্ডৰ পৰা ধৰি পেলাই আমাৰ যাৱতীয় যিখিনি আমাৰ পোচাক পৰিচ্ছদ আছে সেইখিনি পৰিধান কৰা হ'ব লাগিব। এজ এ নেটৱৰ্কাৰ হিচাপে আমি পৰিচয় দিব পাৰিব লাগিব, আৰু সেই পৰিচয়ত নিৰ্ভৰ কৰিব বিশ্বাস, যে বিশ্বাসত মিলয় হয়। এতিয়া আমি বিশ্বাস কৰা যায়, আমি এটা প্ৰহ্লাদে যেনেকৈ এটা পকা খুঁটাৰ মাজত ভগৱানত আছে বুলি তেওঁ প্ৰতিষ্ঠিত কৰিব পাৰিছিলে, যে তেওঁ বিশ্বাস কৰিছিলে, অগাধ বিশ্বাস আছিলে ভগৱানৰ প্ৰতি, আৰু ভগৱানক য'তেই বিচাৰে ত'তে আছে বুলি তেওঁ অনুমান কৰিব পাৰিছিলে, আৰু সেয়ে কৈছিলে যে এই পকা খুঁটাৰ মাজতে ভগৱান আছে। গতিকে আমি বিশ্বাসটো জন্মাবৰ কাৰণে নিজে এজন আমি নিজকে সজাই তোলাৰ অতি প্ৰয়োজন আছে। আৰু আমি যিজনে ডেমনষ্ট্ৰেশ্যন কৰিবলৈ যাম বা যোৱা ব্যক্তিজনে স্পষ্ট আৰু সহজভাৱে বুজাব পৰা ব্যক্তি হ'ব লাগে, মৃদুভাষী হ'ব লাগে, বা এখন মুখত হাঁহি থকাৰ প্ৰয়োজন আছে। আমি যিখিনি আমি প্ৰডাক্টৰ নলেজ দিম বা প্ৰডাক্টৰ বিষয়ে জনাম, সেইখিনি খুব সহজ সৰল ভাষাত আমি যাতে, কাৰণ এখন মিটিঙত, হোম মিটিঙেই হওক, এৰিয়া মিটিঙেই হওক, যিকোনো মিটিঙত বিভিন্ন দৃষ্টিকোণৰ ব্যক্তি আহে, আমি নেটৱৰ্কৰ লগত জড়িত ব্যক্তিয়ে নহয় যে প্ৰডাক্ট ইউজ কৰা ব্যক্তিসকল, যেনেকৈ আমি গাঁও লেভেলত তো বহুতসকলে আমি প্ৰগ্ৰেম কৰিবলৈ যাওঁতে পাইছোঁ যে লোক দেখাবলৈ আহে, ডক্টৰ আহিছে বুলি ভাবে, এই ধাৰণাটো আহি যায়। গতিকে সেই ধাৰণা অহা ব্যক্তিসকল হয়তো শিক্ষাবিদ্যা নথকাও হ'ব পাৰে, আৰু সেইসকল ব্যক্তিৰ আগত আমি বহুত উন্নত মানদণ্ডৰ লিটাৰেচাৰ ইউজ কৰিলে হয়তো তেখেতসকলে বুজাত অসুবিধা হ'ব পাৰে, যে তেখেতসকলে বুজিব পৰা ভাষাৰে আমি ভাষা প্ৰয়োগ কৰি গোটেই বিষয়বস্তুখিনি আমি বুজাই দিব পৰা হ'ব লাগে। তাৰপিছতে আমাৰ এটা লক্ষণীয় বিষয় হ'ল যে চেম্পুল অফ প্ৰডাক্ট, আমি প্ৰডাক্টৰ চেম্পুল লগত ৰাখিব লাগে। হয় কোনোবাই প্ৰডাক্ট, যথেষ্ট পৰিমাণৰ প্ৰডাক্ট হয়তো মজুত কৰিব পৰা নাই, তেওঁ হয়তো ফিল্ডত লৈ যাব পৰা নাই, কিন্তু তেওঁ ইউজ কৰা প্ৰডাক্টৰ কভাৰটো হ'লেওতো আছে। গতিকে আমি চেম্পুলটো যেতিয়া দিম, প্ৰডে প্ৰমাণে মানে দিয়াকৈ, যে আমি প্ৰডে প্ৰমাণে আমি যেতিয়া দেখাম, তেতিয়া মানুহ আৰু আকৰ্ষিত হয়, প্ৰডাক্টটোৰ প্ৰতি আৰু আকৰ্ষিত হয়, আৰু প্ৰডাক্টটো ল'বলৈ ইচ্ছা প্ৰকাশ কৰে। আৰু আমি কিতাপ এখনত এটা পিকচাৰ দেখাই পেলাই আমি প্ৰডাক্টৰ বিষয়ে কোৱাতকৈ আমি প্ৰডাক্ট লগত ৰাখি যদি কওঁ, তাৰ পৰা বেষ্ট ৰিজাল্ট অহাৰ চান্স আছে। এটা কাৰণে যে আমি প্ৰডাক্টটো কোনোবাই প্ৰয়োজনীয়তা অনুসাৰে আমি প্ৰডাক্টটো সেই ফিল্ডতে বা কোনো এজন ব্যক্তিক আমি লগে লগে দি থৈ আহিব পাৰিম। কিন্তু দ্বিতীয় দিন যদি আমি প্ৰডাক্ট দিম বুলি ভাবোঁ, হয়তো বিভিন্ন চুকে কাৰণে নেটৱৰ্ক আছে, হয়তো দ্বিতীয়জনে চান্স লৈ ল'ব পাৰে। সেইকাৰণে প্ৰডাক্টৰ আমাৰ যিকোনো চেম্পল আমাৰ লগত থকা অতি প্ৰয়োজন আছে। আৰু আমাৰ চতুৰ্থতে এটা বিশেষ আমাৰ লক্ষণ থকাৰ উচিত যে প্ৰেক্টিকেলি এক্সপাৰ্ট হোৱা প্ৰয়োজন আছে। এজন যিগৰাকী যিজন ব্যক্তিয়ে প্ৰডাক্টৰ বিষয়ে উপস্থাপন কৰিব, উপস্থাপন কৰা ব্যক্তিজন তো প্ৰেক্টিকেলি এক্সপাৰ্ট। এইকাৰণে কোৱা হৈছে যে প্ৰতিটো প্ৰডাক্ট, আমাৰ মূল মন্ত্ৰত কোৱা হৈছে যে পাৰ্চেজ দ্য প্ৰডাক্ট, ইউজ দ্য প্ৰডাক্ট, ৰিকমেণ্ড দ্য প্ৰডাক্ট। আমি প্ৰতিটো প্ৰডাক্ট ইউজ কৰা প্ৰয়োজন আছে, ইউজ কৰিলেহে সেই প্ৰডাক্টটোৰ গুণাগুণৰ বিষয়ে আমি সম্পূৰ্ণ নিজে জানিম, আৰু তাৰপিছতহে আমি ৰিকমেণ্ড কৰিব পাৰিম। তো আমি ৰিকমেণ্ড কৰিবলৈ যাম বা ডেমনষ্ট্ৰেশ্যন কৰিবলৈ যাম, তো আমি প্ৰডাক্টটো তিতা নে মিঠা নে কেহা নে যদি আমাক কুৱেশ্যন কৰে, আমি যদি ক'ব নোৱাৰোঁ, তেতিয়াহ'লে আমাৰ কাৰণে সেইটো এটা দুৰ্ভাগ্যজনক কথা। গতিকে প্ৰেক্টিকেলি এক্সপাৰ্ট নিজে ইউজ কৰা হ'ব লাগিব, নিজে প্ৰতিটো প্ৰডাক্টৰ বিষয়ে পুংখানুপুংখভাৱে